নমস্কাৰ বন্ধুসকল, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, শিৱ বাবাৰ 108টা নাম আপোনালোকে জানেনে? মই কৈছোঁ শুনক। শিৱ বাবাৰ 108টা নাম: শিৱ, ৰুদ্ৰ, শম্ভুনাথ, নীলকণ্ঠ, সোমেশ্বৰ, সদাশিৱ, হৰ, শংকৰ, সতীপতি, শূলপাণি, সোমনাথ, সিদ্ধদেৱ, শেখৰ, গিৰিশ, গৌৰীনাথ, চন্দ্ৰচূড়, জালি, যোগেশ, চন্দ্ৰশেখৰ, দিগম্বৰ, তিলোচন, ত্ৰিনয়ন, ত্ৰিশূলধাৰী, তিলোচ, জটাধাৰী, গুড়াকেশ, ডম্বৰুধৰ, তাৰকনাথ, যোগীন্দ্ৰ, বিভূতিভূষণ, দেৱাদিদেৱ, নটৰাজ, পঞ্চানন, পুৰোহৰ, পশুপতি, ফণীধৰ, বাণেশ্বৰ, নকুল, ধুৰ্যতি, নন্দেশ্বৰ, দুৰ্গাপতি, দুৰ্গেশ্বৰ, গংগাধৰ, উমেশ, একনাথ, উমানন্দ, ঈশান, ইন্দুমৌলী, অম্বিকানাথ, অনংগাৰী, অৰ্দিশ, অতিদেৱ, অদ্ৰিনাথ, উমানাথ, ইন্দুভূষণ, কৌশিশ, কেদাৰনাথ, কৈলাশনাথ, কৈলাশপতি, কন্দুকেশ্বৰ, উৰকভূষণ, কীৰ্তজৰ, বিশ্বনাথ, বীৰেশ্বৰ, বৈদ্যনাথ, বৃক্ষধ্বজ, ভোলানাথ, ভূতনাথ, ভৱানীকান্ত, ভৱেশ, মহাদেৱ, ভৈৰৱ, মৃত্যুঞ্জয়, ভূদেৱ, ভৱানীপতি, ভগনেত্ৰ, বিশ্বেশ্বৰ, ভিংগেশ্বৰ, বিষভবাহন, ভুৱনেশ্বৰ, মৃগাংকশেখৰ, অদ্ৰিশ, উমেশ, উৰকভূষণ, একনাথ, কাশীনাথ, দুৰ্গাধীশ, দেৱেশ, নটেশ্বৰ, পিনাকী, পুৰঞ্জয়, প্ৰমথেশ, ফণীভূষণ, চেকিতান, চন্দিল, জটাধৰ, তাৰকনাথ, ত্ৰিনাথ, ত্ৰিশূলি, গৌৰীশ্বৰ, চন্দিল, ত্ৰিনেত্ৰ, শ্ৰীকণ্ঠ, শশীভূষণ, সোমনাথ, শূলি, সৰ্ব আৰু সতীশ। বন্ধুসকল, এয়া আছিল শিৱৰ বাবাৰ 8টা নাম। সেই বন্ধুসকল, এতিয়া মোৰ চেনেলৰ পৰা বিদায় ল'বলৈ হ'ল। সেয়েহে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব। এতিয়া বিদায় মাগিছোঁ।